জ্ঞানপীঠ বঁটা বিজয়ী হ'বলৈ সক্ষম হৈছে অসমৰ তৃতীয়জন ব্যক্তি কাব্যৰক্ষী নীলমণি ফুকন। ইয়াৰ আগতে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য মামণি ৰেশম গোস্বামীয়ে এই বঁটা পাবলৈ সক্ষম হৈছিলে। আমি উপস্থিত আছোঁ কাব্যৰক্ষী নীলমণি ফুকনৰ উপজা গৃহত। আমি সতীৰ্থ পোনপটীয়াকৈ সেই ঘৰৰ যি পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। গেলাবিল নদীৰ পাৰৰ চকিয়াল কুমাৰ গাঁৱতেই তেখেতৰ জন্মগ্ৰহণ কৰিছিলে তেখেত। আমি উপস্থিত আছোঁ তেখেতৰ সেই বাসগৃহত। আমি এজন দেৰগাঁৱৰ সাহিত্যিক লগ পাইছোঁ, নুৰুল চুলতানদেৱ। নুৰুল চুলতানৰ পৰা আমি পোনপটীয়াকৈ জানিম তেখেতৰ পৰা, যিহেতু তেখেতক অতি ঘনিষ্ঠভাৱে লগ পাইছিলে। আপুনি কি ক'ব? আমি জাতীয় কবি নীলমণি ফুকনদেৱলৈ জ্ঞানপীঠ বঁটা প্ৰদান কৰাৰ বাবে অতি গৌৰৱবোধ কৰিছোঁ অসমীয়া লোক হিচাপে, আৰু দেৰগাঁৱীয়া এগৰাকী নাগৰিক হিচাপে আমি তেখেতৰ এই বঁটা পোৱাৰ বাবে উৎফুল্লিত হৈছোঁ। দেৰগাঁও আজি বিভিন্ন শ্ৰেণীৰ ৰাইজ, দল, সংগঠন, দেৰগাঁও সাহিত্য সভাকে আদি কৰি সকলোৱে তেখেতক অভিনন্দন জনাইছে। আৰু 1933 চনৰ 10 ছেপ্টেম্বৰ তাৰিখে দেৰগাঁৱৰ গেলাবিল নদীৰ এই নিকটৱৰ্তী চকিয়াল গাঁৱৰ এই গৃহটোতে তেখেত জন্ম লভিছিলে। আৰু এই গৃহৰ পৰাই তেখেতে বৌদ্ধিক যাত্ৰাৰে আজি বিশ্বৰ এগৰাকী নাম কৰা কবি হিচাপে, চিত্ৰকাৰ হিচাপে, সমালোচক হিচাপে স্বীকৃতি পাইছে। আৰু দেৰগাঁও সাহিত্য সংস্কৃতিৰে সমৃদ্ধ ভাষা ৰজা হেমচন্দ্ৰ বৰুৱা, সাহিত্যচাৰ্য চৈয়দ আব্দুল মালিক, সাংবাদিকৰ পুৰোধা ব্যক্তি সাহিত্যিক লক্ষ্মীনাথ ফুকন, অসম সাহিত্য সভাৰ দ্বিতীয়গৰাকী সভাপতি চন্দ্ৰধৰ বৰুৱাদেৱৰ পিতৃপুৰুষৰ, আৰু অসম সাহিত্য সভাৰ এগৰাকী প্ৰাক্তন সভাপতি এই দৈনিক অসমৰ প্ৰাক্তন সম্পাদক কীৰ্তিনাথ হাজৰিকা দেৱৰ পিতৃ আদিৰ জন্মস্থান। আমি দেৰগাঁৱীয়াসকল পুনৰবাৰ তেখেতক লৈ গৌৰৱবোধ কৰিছোঁ বুলি অসমৰ ৰাইজক অৱগত কৰিছোঁ। হয়, কাব্যৰক্ষী নীলমণি ফুকনৰ ৰিচ টাইমৰ তৰফৰ পৰা সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ।